শেহতীয়াকৈ মাহমৰা সমষ্টিত বানৰ বিভীষিকাৰ মাজতে মৃত্যু হোৱা লোকৰ পৰিয়ালৰ কাষত নিশা উপস্থিত মন্ত্ৰী যোগেন মহন। বিধানসভা অধিবেশন সামৰি শনিবাৰে নিশা নিজা সমষ্টিত উপস্থিত হৈ বানত মৃত্যু হোৱা দুজন লোকৰ পৰিয়ালক আৰ্থিক সাহায্য প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। অকালতে মৃত্যু হোৱা ৰাঙলী ঘিলাগুৰিৰ মাধৱ গগৈ আৰু হিংৰিজানৰ কানু তাঁতিৰ পৰিয়ালক এশাৰি মাত লগোৱাৰ লগতে দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা 4,00,000 টকা অনুমোদন পত্ৰ প্ৰদান কৰে মন্ত্ৰী যোগেন মহনে। কাৰ্যসূচীত মন্ত্ৰীগৰাকীক সংগ দিয়ে স্থানীয় দলীয় নেতা কৰ্মীসকলে। উল্লেখ্য যে চলিত বৰ্ষৰ বানত মাহমৰা সমষ্টিত 6জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হয়। এসেম্বলি আজি শেষ হওয়ার পশত আহি মূৰ চৰাইদেউ জিলা মাহমৰা সমষ্টিত এইবাৰ বানপানীত যিটো দ্বিতীয় মানে বানপানীত আমাৰ চৰাইদেউ জিলাৰ এনেকৈ অসমৰ ভিত্তিত 3 নম্বৰ হয়। ইয়াতে 5জন ব্যক্তি বানপানীত ঢুকাইছে আৰু প্ৰতিটো পৰিয়ালকে আমি আমাৰ যিটো গাইডলাইন মতে আমি ডিজাষ্টাৰ মেনেজমেণ্ট নৰ্মছৰ মতে আমি 4,00,000 টকা দিওঁ। আমি এতিয়া হিংৰিজান বাগিচাৰ কানু তাঁতি ঢুকাইছিলে তেওঁৰ ডাঙৰ বায়েকক আমি আজি 4,00,000 টকাৰ চেংচন লেটাৰটো দিছোঁ আৰু DBT যোগেদি একাউণ্টত পইচাটো সোমাই যাব সোমবাৰে। আৰু তাৰ আগতে আমি এজন পদ্মেশ্বৰ গগৈ ঢুকাইছিলে তেখেতকো ৰাঙলী তেখেতৰ ঘৰতো মই এই চেংচন লেটাৰটো দি আহিছোঁ আৰু প্ৰতিজনকে ঘৰত গৈ গৈ এই চেংচন লেটাৰটো দি আৰু পইচাটো যাতে সদব্যৱহাৰ কৰে তেখেতলৈ মৃতকৰ আত্মাৰ সদগতিও কামনা কৰি পৰিয়ালটোক আমি অন্তত পৰিয়ালটোক সমবেদনা জনাইছোঁ আৰু তেওঁলোকৰ কিবা স্মৃতি জীয়াই ৰাখিবৰ কাৰণে যাতে এই টকাটো সদব্যৱহাৰ কৰে ভাল কামত খৰচ কৰে নিজৰ ল'ৰা ছোৱালী থাকিলে পঢ়া শুনাত খৰচ কৰে এনেধৰণে যাতে পইচাটো অবাবত খৰচ নকৰে তাৰ অনুৰোধ জনাইছোঁ। গতিকে আমাৰ ডিজাষ্টাৰ মেনেজমেণ্টে আমি এইবাৰে নহয় প্ৰতি বছৰে এনেধৰণে আমি নিজে আমাৰ আজনামাৰ যোগেদি চেংচন কৰি জিলা আয়ুক্তই এইবিলাক চেংচন কৰে আৰু 4,00,000 টকাকৈ আমি দিয়াৰ নিয়ম আছে। গতিকে সেইখিনি আমি আজি হিংৰিজান বাগিচাৰ কানু তাঁতি পৰিয়ালবৰ্গক আমি আজি অৰ্পণ কৰিছোঁ। তেখেতক আমি পুনৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু আজি আমি তেখেতৰ এই নিশা আহি ঘৰখনৰ পৰিয়ালবৰ্গক এষাৰ মাত লগালোঁ। আজি মই 2জনক দিছোঁ আৰু এটা পৰিয়াল কাইলৈ বৰবিলত আমি পূৰ্বতে আৰম্ভণিৰ পৰ্যায়ত মই দুটা পৰিয়ালক দিছোঁ এখন চেপনৰ আৰু এখন আমি চফ্ৰাইট। গতিকে সমষ্টিটোত এইবাৰ 5জন ঢুকাইছে। গতিকে 5জনৰ ঘৰতে আমি আৰু মিৰণ পঞ্চায়তৰ আৰু আমি লাওজানতো এটা পৰিয়ালে ঢুকাইছে। আমি যোৱা বানপানীতো এজন ঢুকাইছিলে এইবাৰো এজন ঢুকাইছে তেওঁলোকৰ ঘৰতো আমি 4,00,000 টকা দি আহিছোঁ। গতিকে টোটেল 5জন আৰু আগৰ বানপানীৰ এজন 6জন হৈছে মাহমৰা সমষ্টিত 6জনৰ ঘৰতে আমি 4,00,000 টকাকৈ চেংচন আৰু তেওঁলোকৰ DBT যোগেদি টকাটোক একাউণ্টত সোমাই দিছোঁ। মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট, অসম টুডে।